অসমীয়া ৰান্ধনিঘৰলৈ স্বাগতম। আজি লৈ আহিছোঁ এখন শাক জোল, আৰু সেয়া হৈছে কচু শাকৰ জালুকীয়া জোল। আমি আটাইয়ে জানো, নহয় জানো, আমি অসমীয়া মানুহে আটাইয়ে কচু শাকৰ জোলখন জালুকীয়া জোলখন খাই সাংঘাতিক ভাল পাওঁ, বিশেষকৈ ফাগুন মাহত। আৰু আজি এই কচু শাকৰ জোলখন মোৰ শাহুমাৰ হয়, তেখেতে খুব ধুনীয়াকৈ বনায়। তেখেতে বনোৱা ধৰণে মই বনাব চেষ্টা কৰিছোঁ, কিন্তু হ'লেও সেইটো সোৱাদটো মই তুলিব নোৱাৰোঁ, তেখেতৰ হাতৰ সোৱাদটো সমান ক'ত হ'বনো। আৰু তেখেতে বনালে মানে এই ধৰণে ডাঙৰ ডাঙৰ আলু দি দিয়ে। মই লৈছোঁ ক'লা কচু 3 জোপামান, আৰু লগতে বিলাহী এটা, আলু এটা, আৰু মগু দালি 2 মুঠিমান লৈছোঁ হাতৰ মুঠিৰে। তাৰপিছত বইল কৰি লোৱাৰ পিছত আদা নহৰু পিঁয়াজ নিদিয়াকৈ জিৰা তেল তেজপাত ডালচেনি দি তেল মাৰিছোঁ, আৰু জলকীয়া গুড়ি নিদিলেও হ'ব, যদি ইচ্ছা কৰি দিব পাৰে জালুক গুড়িখন দিব, আৰু অকণমান চেনি দিব। খাই সাংঘাতিক ভাল লাগে। আৰু আমি মোৰ শাহুমায়ে বনালে এবাটি লৈ খায়ো হেঁপাহ নপলে আকৌ খাওঁ, গতিকে এই ধৰণে বনাই খাই চাবচোন, ভাল লাগে আৰু আশা কৰিছোঁ ভাল পাব। মই ইয়াৰ ঘনত্বটো দেখাই দিছোঁ, চাওক সাংঘাতিক টেষ্টি, মানে ভাতত, মানে ভাতৰ লগত এই ধৰণে ডাঙৰ ডাঙৰ মানে আলু, মানে এই কচু শাকৰ লগত ওলালে খাই বহুত ভাল লাগে, আৰু একো অন্য তৰকাৰী নহ'লেও হয়, গতিকে আশা ৰাখিছোঁ আপোনালোকে ভাল পাব। এয়া মোৰ অকমনিজনী আহি পিনে তাই লৰাব লৈছে। এই ধৰণে কেতিয়াবা ৰান্ধি খাই চাবচোন, কচু শাকত ডাঙৰ ডাঙৰকৈ আলু দি ভাল লাগে খায়, লগতে অকণমান জালুক আৰু চেনি দিবলৈ নাপাহৰিব।